হাই বন্ধুসকল, আশা কৰোঁ আপোনালোকে সবেই ভালেই আছে। আজি আপোনালোকৰ মাজলৈ এটি সুন্দৰ কবিতা আগবঢ়াইছোঁ। কবিতাৰ শিৰোনাম অসমীয়া ডেকাৰ উক্তি, কবি জ্যোতিপ্ৰসাদ আগৰৱালা, কথাখোৰ ইন্দিকা বৰুৱা। ভাল লাগে লাইক আৰু ছাবস্ক্ৰাইব, লগতে শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ। নমস্কাৰ, মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম অসমীয়া ডেকাৰ উক্তি, কবি জ্যোতিপ্ৰসাদ আগৰৱালা। শক্তি পুত্ৰ মই ভক্তি বুকুত লৈ, মুক্তি প্ৰয়াসী হৈ অৰ্জুন মই, গান্ধীবী মই, ময়েই ধনঞ্জয়, মৃত্যুক কৰিছোঁ জয়। ময়েই অসমৰ, ময়েই ভাৰতৰ, ময়েই ডেকা ল'ৰা অগ্নি, ময়ে ভাৰতৰ নবীন সূৰ্য, পূৰ্বাচলত বজাওঁ তুজ। মোৰ পোহৰৰ গানে বিন বৰাগীৰ টানে, আকাশে আকাশে দেশে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী। শেষ হ'ব শেষ নোহোৱা ৰাত্ৰী, কৰিম জগত জয় নবীন সূৰ্য মই, উপচি আহিব পোহৰৰ লুইতৰ দৰে ফেনে ফুটুকাৰে, ফেনিল শুভ্ৰ জ্যোতিপ্ৰপাতৰ জল। ধন্যবাদ।